কেঞ্চাৰৰ অন্যতম কাৰণ হৈছে যে ফৰ্মেলিনযুক্ত মাছ। অৰ্থাৎ আমাৰ ৰাজ্যখনত ইমান কেঞ্চাৰ ৰোগীৰ সংখ্যা বৃদ্ধি হৈছে, ইয়াৰ অন্যতম এটা কাৰণ হৈছে ফৰ্মেলিনযুক্ত মাছ। দ্বিতীয়তে আমি জানো যে গৰ্ভৱতী মহিলাৰ কাৰণে পোনপটীয়াকৈ নৱজাতক শিশুটিৰ ক্ষেত্ৰত প্ৰভাৱ পেলায় আৰু মাতৃগৰাকীৰ ক্ষেত্ৰতো এই ফৰ্মেলিনে প্ৰভাৱ পেলায় বুলি চিকিৎসকসকলে কৈছে। আৰু তৃতীয়তে চিকিৎসকসকলে কৈছে যে কিডনীৰ কাৰণে অতি ভয়ানক হৈছে ফৰ্মেলিনযুক্ত মাছ। আৰু চতুৰ্থ কথাটো হৈছে যে ফৰ্মেলিনযুক্ত মাছে আমাৰ মানৱ জীৱনৰ বিভিন্ন ৰোগত বিভিন্ন ধৰণে মানুহক স্বাস্থ্যৰ প্ৰতি ক্ষতিকাৰক হিচাপে প্ৰমাণিত হৈ আহিছে। তাৰ পাছতো একমাত্ৰ তেওঁলোকৰ কমিছনৰ অংকত, একমাত্ৰ তেওঁলোকৰ দায়িত্বজ্ঞানহীনতাৰ কাৰণে এই ধৰণৰ ঘটনাবিলাক সংঘটিত হৈ আহিবলৈ পাইছে। এতিয়া শেহতীয়াকৈ পুনৰ এই কথাটো আহিছে যে 15%তকৈও অধিক তেওঁলোকে ফৰ্মেলিন ব্যৱহাৰ কৰিছে, যিটো ভাৰতবৰ্ষৰ অন্যান্য কোনো ৰাজ্যত ইমান পৰিমাণৰ ফৰ্মেলিন ব্যৱহাৰ নকৰে। কিন্তু তাৰ পাছতো আমি স্বাস্থ্য বিভাগৰ যিটো তৎপৰতা থাকিব লাগিছিল, যোগান বিভাগৰ যিটো তৎপৰতা থাকিব লাগিছিল, জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যিটো তৎপৰতা থাকিব লাগিছিল, সামগ্ৰিকভাৱে মুখ্যমন্ত্ৰীগৰাকীৰ যিটো তৎপৰতা থাকিব লাগিছিল, মীন বিভাগৰ যিটো তৎপৰতা থাকিব লাগিছিল, এই ক্ষেত্ৰত আমি কোনো তৎপৰতা এই পৰ্যন্ত দেখিবলৈ পোৱা নাই, যিটো ক্ষেত্ৰত আমি আচলতে অসমৰ ৰাইজৰ জনস্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি উদ্বিগ্নতা প্ৰকাশ কৰিছোঁ। আৰু মূল কথাটো হৈছে, এতিয়া কথা আহিব যে যদি বহিৰাজ্যৰ পৰা মাছ নাহে তেতিয়াহ'লে অসমৰ উৎপাদিত মাছে অসমত চাহিদা পূৰণ কৰিব নোৱাৰিব। এতিয়া এই ক্ষেত্ৰত আমি চৰকাৰক ক'ব বিচাৰিছোঁ যে আপোনালোকৰ এটা ব্যাগুম মীন বিভাগ আছে, বিভিন্ন সময়ত আপোনালোকে নিবনুৱা সংস্থাপনৰ কাৰণে, মৎস্য পালনৰ কাৰণে আঁচনিৰ কথা ঘোষণা কৰে। শেহতীয়াকৈ আমি দেখিছোঁ যে অমৃত সৰোবৰ নামৰ আপোনালোকে এটা ডাঙৰ প্ৰজেক্ট লৈছে, যাৰ লক্ষ্য হিচাপে আপোনালোকে কৈছে যে পানী সংৰক্ষণ কৰি ৰখা আৰু দ্বিতীয়তে মৎস্য উৎপাদন কৰা। কিন্তু এই ক্ষেত্ৰত কি হ'ল, আপোনালোকৰতো অমৃত সৰোবৰৰ ক্ষেত্ৰত কোনো ধৰণৰ এই পৰ্যন্ত আমি ফলপ্ৰসূ ব্যৱস্থা দেখা নাই। দ্বিতীয়তে বিভিন্ন বিল বা বিভিন্ন জলাশয়সমূহতো আপোনালোকে সংৰক্ষণ কৰি মৎস্য উৎপাদন কৰিব লাগে বুলি বিভিন্ন ধৰণে উচ্ছেদ চলাই বিভিন্ন কথা কৈ আহিছে, কিন্তু আজিলৈকেতো আমি দেখা নাই অসমৰ কোনো যুৱকক আপোনালোকে মৎস্য উৎপাদনৰ কাৰণে উৎসাহিত কৰা নাই। তেনে ক্ষেত্ৰত গতিকে আমি মীন বিভাগে যদি এনেকৈ শুই থাকে, মীন বিভাগৰ নিজা যদি ফলপ্ৰসূ কোনো ব্যৱস্থা নাথাকে যাৰ কাৰণে অসমৰ যুৱক যুৱতী অসমত মৎস্য উৎপাদন কৰি অসমৰ মাছৰ চাহিদা পূৰণ কৰিবৰ কাৰণে যদি আপোনালোকৰ কোনো ব্যৱস্থা নাথাকে, তেতিয়াহ'লে এনেকৈ কমিছন লাভৰ আশাত আৰু এনেধৰণে মানুহৰ কেঞ্চাৰ কিডনী প্ৰসূতিৰ কাৰণে ইমান ভয়ানক বিপদ হ'ব বুলি জনাৰ পিছতো এনেকৈ আপোনালোকে কিয় এই ধৰণে আচলতে বহিৰাজ্যৰ ফৰ্মেলিনযুক্ত ডেড বডি সতেজ কৰি ৰাখিবৰ কাৰণে ব্যৱহাৰ কৰা এই ধৰণৰ ফৰ্মেলিন দি বিষাক্ত আপোনালোকে মাছ খুৱাই অসমৰ মানুহ কিয় মৃত্যুৰ মুখলৈ ঠেলি দিব বিচাৰিছে, এই কথাটো আমি আপোনালোকক প্ৰশ্ন কৰিব বিচাৰিছোঁ। গতিকে অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি অসম চৰকাৰক দাবী উত্থাপন কৰিছোঁ।